नमस्कार मैं अमृतजी शैकिया मैं संविधान एजन प्रतिष्ठापक सदस्य आज आम इतना आम सिंगिंग एज ए केरियर मैं संगीत केरियर हिसाब से लब पारे विषय आलोचना और समूह श्रोतक आम संविधान फल सम्भाषण जाना आज आम मजद विशिष्ट व्यक्ति उपस्थित जी आम आगत ची कर दूम भाई कि तार आगते अति चमुक दुआसार कथा संविधान विषय कब विचार सोने सजा पजा जही खही जाए कने सजिब पार दुन विभिन्न समय विभिन्न धरण समस्या जर्जरित आमार सोनर बजा तो जही खही गई आसे आम चकुर आगते आम देखी और देखी आगत गई इतिहास गई आसे कि आम नतुन प्रजन्म चकुर आगते हाथुरंगी रामधेनु द्वार डावर मजद जान लुकाय जा पारिम आम नारिम लक्ष्य आज दस बस आगते आम कईजाम युवक युवत संविधान नाम अनुषान आरम्भ कर वेन उ लुक बेक दस बस जी जी कम करगा प्रजाति आम एधानी हम अरिहना जो सक्षम हो आज संविधान कि मोर भातृप्रतिम संविधान सदस्य अंशुमान अंशुमान दत्तक मैं अनुरोध जाना नमस्कार मैं पुन प्रथम आपनक संविधान विषय जो नजाने संविधान आरम्भ হৈছিলে আমাৰ जी सक ली मेधावी छात्र छात्री जिस केरियर मान चिंता पे थे कि नाथ पढ़िले कि पारे गोटे चिंताधारा तो लै पे जाते आम सकते आम जो मानसो बाहर पढ़ी जो अलग क्या देखा पाई बुझीसू जाते आम घर घर माने आमार भातृ भन्टी सकलके उभतै किबा एटा दिब पारो इयाते आमाक जदि किबा प्रश्न खुजिब पारे बिचारे कोनोबाय इयाते आस्क ए क्वेश्चन तो आहिले हो इयाते क्लिक करि पेले संविधान आमार वेबसाइट होल samvidhan.org आर इयाते आस्क ए क्वेश्चन इयाते आपनार डिटेल्स खिनि दि पेले प्रश्न तो खुजिब पारे आर जदि कोनबाय आमार लगत जड़ित होबो बिचारिसे काउन्सिलर हिसाबे তেওঁলোকে আমাৰ ইয়াতে বৰ্তমান 300 গৰাকীতকৈ অধিক কাউন্সেলৰ আছে সকলো প্ৰায়ভাগে অসমৰ পৰাই আৰু সবেই নিজৰ অভিজ্ঞতা হিচাপে ইয়াতে আমাৰ কাউন্সেলিং প্ৰভাইড কৰি আছে ইয়াতে আপোনালোকে নিজে যদি আপুনি ভাবে কি আপুনি কাবা কিবা এটা সহায় কৰিব পাৰে তেতিয়া কাউন্সেলৰ হিচাপে জইন কৰিব পাৰে আৰু তাৰ বাহিৰেও আমাৰ সংবিধানৰ এটা আমি 2020 চনত যেতিয়া আমাৰ 10 বছৰ সম্পূৰ্ণ হৈছিল আমি এটা আমাৰ নতুন ইনিচিয়েটিভ আৰম্ভ কৰিছিলোঁ স্কলাৰশ্বিপ বর্তমান আমার ওয়েবসাইটত পাঁচটা ছয়টা স্কলারশিপ আছে পাঁচটা স্কলারশিপর অলরেডি ডেট হয়ে গেছে এবার হাই সেকেন্ডারি আর মেট্রিক রিলেটেড স্কলারশিপ আসলে মানে দুখিয়া ঘরের মেধাবী ছাত্র ছাত্রীর কারণে এই মাহর শেষতে ভিতরতে কোনে কোনে পাইছে সেটা অ্যানাউন্স করা হব আর আমি চেষ্টা করে আছো আর স্কলারশিপ আনবর কারণে ইয়ার লগতে আমার আরো কেইটামান প্রোগ্রাম আমি আরম্ভ করিম এটা হল এনিবডি ক্যান কোড जो आम छात्र छात्री कोडिंग शिक्षा पार्बा मेन्टरशिप प्रोग्राम एडुकेशन प्रोग्राम आम चेस्ा आगे चेस्ा और सकुके अनुग्रह करोगदान दुनिया विचार दी धन्यवाद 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 गाने कि आने सुरर सोपाने सोपाने আজি আমি তেওঁৰ কথা কব বিচাৰিছো যাৰ গানে অসমৰ প্ৰতিজন ব্যক্তিক শাওনৰ আকাশৰ দৰে কুন্দাব পাৰে আৰু প্ৰতিজন ব্যক্তিক বিজুলী চমকেৰে হহুৱাবও পাৰে হয় মই তেখেতৰ কথাই কৈছো
সংগীত জগতৰ ভূতাতৰা স্বৰূপ জীৱন্ত কিংবদন্তী আমাৰ সকলোৰে মৰমৰ হিয়াৰ আমঠু জুবিন গাৰ্গ ডাঙৰীয়া। মই জুবিন দাক সমিধানৰ কাৰণে সময় দিয়াৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু আমি এই সম্ভাষণ জনাই তেখেতক দুই এষাৰ ক'বৰ কাৰণে অনুৰোধ জনাইছোঁ। জুবিন দা আপুনি মিউট হৈ আছে, এতিয়া পাইছেনে? মোবাইলত নহয়, ষ্টুডিঅ'ত হয় বাৰু, কামত হয়। আৰু আহি ভাল লাগিলে, আৰু প্ৰণালীও আছে, সেইকাৰণে আৰু ভাল লাগিছে কথা দুটা। বহুত কথা এতিয়া আজিকালি এনেকে ধৰণে কথা পতা হয়। আৰু কওকচোন কি ধৰণে হেল্প কৰিব পাৰোঁ? এতিয়া ধৰি লওক আমাৰ আমি আমাৰ যিখিনি ধৰি লওক শ্ৰোতা আছে তেখেতসকলক আমি বিভিন্ন ধৰণৰ কুৱেশ্যন মানে সুধিবৰ কাৰণে কৈছিলোঁ আৰু তেখেতসকলে লিংক আমাৰ লিংকটোত ৰেজিষ্ট্ৰেশ্যন কৰিছে আৰু তেখেতসকলে ধৰি লওক বিভিন্ন ধৰণৰ কুৱেশ্যন, বিশেষকৈ সংগীত কেনেকৈ কেৰিয়াৰ হিচাপে ল'ব পাৰি সেই বিষয়ে জানিবলৈ আগ্ৰহী। গতিকে আপুনি অলপমান সেই বিষয়ে ক'ব কয় যদি ভাল লাগিব। সংগীত কেৰিয়াৰ হিচাপে ল'ব মানে সেইটো মই ক'বলৈ বৰ দিগদাৰ হয়, কাৰণ মই যেতিয়া আৰম্ভ কৰিছিলোঁ কলেজ চলেজ বাদ দি সংগীতক আধাৰ কৰি, তেতিয়া মানে বৰ ফিলিংছটো অলপ বেলেগ আছিল তেতিয়া, কাৰণ চবেই কয় যে কি তই কি কৰ, বোলো মই মিউজিক কৰোঁ, মিউজিক কৰি খাব পাৰিবি জানো বুলি কয় বোলে। চ' মই সেই সময়ৰ পৰা অহা মানুহ, তাৰপিছত ইণ্ডাষ্ট্ৰিটো গ্ৰ' হ'ল, আমি সকলোৰে তাত অৱদান আছে, যিসকল লাগি আছিলে সেই সময়ত হয়তো ময়ো অকণমান অৱদান দিব পাৰিছোঁ, সেইধৰণে আমাৰ ইণ্ডাষ্ট্ৰিটো গ্ৰ' হৈছে। আৰু সংগীতটো আচলতে মানে কি অকল মিউজিক বুলি নহয়, দ্য এভৰি আৰ্ট ফৰ্ম, অল আৰ্ট ফৰ্ম আৰ ফ্ল'ই, মানে নিজে সি নিজক যাৰ মাজত প্ৰতিভা দেখে আৰ্ট ফৰ্মটো মই এজ এ গডলি মই হেৰি কৰিছো, এজ এ মিষ্টিক কেৰেক্টাৰ সি নিজেই লৈ যায় আচলতে তাক। আৰু মই জনাত মই যিমান দেখিছো যাৰ টেলেণ্ট আছে, যাৰ ওলাই আহিবলৈ শক্তি আছে, সাহস আছে, তেওঁলোক ঠিকে ওলাই আহে, কিন্তু ক'ৰবাত ক'ৰবাত হয়তো ৰ'বলগীয়া হয়, ক'ৰবাত ক'ৰবাত হয়তো কিছুমানে বহুত ঠেকা খাবলগীয়া হয়, ময়ো খাইছো জীৱনত বহুত ঠেকা, কিন্তু মেইন কথাটো হ'ল সেই যুদ্ধ কৰি আগুৱাই যোৱাটো মেইন কথা। আৰু তেতিয়া সংগীতে বা এনি আৰ্ট ফৰ্ম সেই আৰ্টিষ্টজনক নিজে কেৰি কৰি লৈ যাব নিজৰ জেগাত। হয়, ধন্যবাদ জুবিন দা। অংশুমান ধন্যবাদ জুবিন দা, ইয়ে কৈছে আৰ্ট ফৰ্ম আৰু ফ্ল'। আমি এইবাৰ আগবাঢ়ি যাম অসমৰ সংগীত জগতৰ আন এগৰাকী ভূতাতৰালৈকে, অসমীয়াইৰ বুকুৰ মৰমেৰে যিয়ে 2003 চনত সৰ্বশ্ৰেষ্ঠ গায়িকা হিচাপে ৰাষ্ট্ৰীয় স্বীকৃতি পাইছিল তৰা কথাৰে বোল ছবিখনৰ বাবে। তেখেত এগৰাকী বহুমুখী প্ৰতিভাৰ শিল্পী, গায়িকা, সংগীত পৰিচালক, গীতিকাৰ, সুৰকাৰ, সেইজন আমাৰ মৰমৰ কোন, তেওঁ আন কোনো নহয়, আমাৰ মৰমৰ তৰালী শৰ্মা, বা নাম যাৰে পৰিচয়। প্ৰথমতে নমস্কাৰ, সমিধানৰ আটাইলৈকে শুভেচ্ছা মৰম জনালো আৰু খুব ভাল পাইছো এনেকুৱা অনুষ্ঠান এটা কৰাৰ কাৰণে, আৰু বিশেষভাৱে ভাল এইটো কাৰণে পাইছো কাৰণ জুবিন আছে। জুবিন হেল্ল', বহুত দিনৰ মূৰত দেখি ভাল লাগিছে জুবিনক, আৰু মই লটছ অফ লাভ টু ইউ টু জুবিন। আৰু যিসকলে আজি অনুষ্ঠান চাই আছে আটাইকে শুভেচ্ছা জনাইছো, আৰু আপোনালোকৰ যি পদক্ষেপ মই পঢ়িছো আপোনালোকৰ গোটেই কাৰ্যসূচী যিবোৰ কৰি আছে বা লাগি আছে,
hats off to all of you. Amar lorasali khini gutor enuka kisman kam kora manu lage apnaloke bo dhuniya kam kori ase khubosa ataike dhanyabad and Angshuman muk first takete jogajog korisila special thanks to Angshuman always a pleasure Torlibai in fact moi yate mane kobo bisaro Torlibai aji amar session tut ahibor karone nijor kisuman engagement asil prior engagement heikhini gutekhini mane milai meli okay class asile eta actually online to moi aji etu adjust koribologe ase kon in fact moi Jubindaku phone kori asu Jubindai ko muk message korise moi hetia recording kori asu moi recording howar bisot phone kori so ataike Jubinda Torlibai bahut bahut dhanyabad धन्यवाद मैं आको जुबिनदार ऊर जब विचार क्वेश्चन आने हाउ टू इम्प्रूव वोकल क्वालिटी हाउ टू सिंग हाई नोट्स इजिली एंड माइ वॉइस ऑफन गेट्स क्रैक्ड व्हाइल सिंगिंग समथिंग इन हाई स्केल व्हाट शुड आई डू रातिबा उठि बेला खूब सिरियली होले कोना এপ্রিশিয়েট কৰো খুব ভাল পাওঁ আৰু অবভিয়াসলি মই ৰক ৰক মিউজিক খুব শুনিছিলো হেতু কানে সাকে তেতিয়া আৰু আমাৰ ৰক গ্ৰুপ লাগি আছিল তেতিয়া খুব ফেমাস যে আমাৰ স্কৰপিয়ন স্কৰপিয়নছ আছিল এইবিলাক খুব শুনিছিলো চিকাগো স্কৰপিয়নছ সো সেইবিলাকৰ হেৰি আছে কিন্তু মেইন কথা হ'ল মানে কি সদায় ওচৰ মানুহৰ পৰা গালি খাওঁ যে মইতো গান শিকা ল'ৰা নহয় বা মই কোনো ক্লাছিকেল বেকগ্ৰাউণ্ড নাই মই কোনো গানৰ বেকগ্ৰাউণ্ড নাই আচলতে মোৰ ফক মিউজিক অলপ দিন শিকিছিলো মই মোৰ ৰমণী ৰায় মোৰ গুৰু আছিলে মই বিজনী তেওঁ শিকাইছিলে ৰাভা সংগীত বা ফক লোকগীত হওক যি হওক আৰু বাকী মই বাদ্যযন্ত্ৰী হিচাপে থাকি গলো বহুত দিন আপ টু ডিগ্ৰী লেভেললৈকে বাদ্যযন্ত্ৰী হিচাপে আছিলো তারপর কম্পোজার তারপর সিঙ্গার হল আর লাই লাই নিজক পরিবর্তন করে গিয়ে আছো সো কিন্তু একটা বস্তু জানো যে মানে সেটাই করেছিল মানে খুব সিওর সিওর রাতে মানে রাতে দুটা তিনটা লাগে সিওর হারমোনিয়াম খন লৈ আর ওসব মানে সবে কমপ্লেন করে কয় যে এটু পাগল হল বলে কয় এটু বলিয়া হল এটু সিওরে থাকে রাতে রাতে কিন্তু সেই সিওরাটোই সাকে মো কাম দিলে একদম singing is always in studio digital platform hobo pare digital platform ot singing hobo singing hobo aroi platform ot sob kam koribo noar kintu the mojat na thake janake etia corona karone football kheli ase to dorhok nai okol sio bahor sound khin lagai dise tahari okolokole kheli ase to he spirit tu na thake jeta 50000 60000 audience ra sammukh theke goa hoy hetu jitu feelings এটো ভার্চুয়াল আমি কিটো পাব নোৱাৰো এটো মিছা কথা জীৱন কলো কাৰণ কিছুমান বস্তু আমি ডিজিটেল কৰিব নোৱাৰো সব বস্তু যদি ডিজিটেল হৈ যায় আমাৰ নিজৰ আৰ্ট ফৰ্ম ধ্বংস হৈ যাব রাইট সো এটা কৰোনা কাৰণে আমি বাৰু ঠিক আছে এক বছৰ বা ডেৰ বছৰ আমি যেনেকে পাৰো আমি তেনেকে মিলাই আছো বাট মই আশাবাদী যে আকৌ সেই বস্তুৰে ঘূৰি আহিব এতিয়া বহুতে চিনেমা কৰিছে চিনেমা যে অকল আজিকালি এনেকুৱা ধৰণৰ এটা বস্তু জন্ম হৈছে যে চিনেমাখন মই বনালো হব মই ডিজিটেল প্লেটফৰ্ম ৰিলিজ কৰিম কিন্তু সেইটো কাৰণে যদি চিনেমা বনাই চিনেমা নহ'ব হৈ যাব কিন্তু চিনেমা ইজ অলৱেজ ফৰ ৱাইডাৰ অডিয়েন্স ফৰ চিনেমা হলছ গতিকে এভৰিথিং কেন বি ডিজিটেল মই এইটো বিশ্বাস নকৰোঁ এনালগ বস্তু লাগিবই আমাক মাইক্ৰফোনটো লাগিবই আমি গান গাবলৈ এতিয়া আইফোন হওক যি ফোনে নহওক যিমান ভাল ফোনে নহওক বোলে তাতে ৰেকৰ্ডিং কৰি পঠাই দিলো নো ইট কেন নট বি সেইটো সেই ষ্টুডিঅ' এক্সপিৰিয়েঞ্চটো লাগিব আৰু ষ্টুডিঅ'ই মানুহক বহুত কথা শিকায় গান গাবলৈও শিকায় বজাবলৈও শিকায়
Studio is an institution that grow hole hile. It's like a school. So virtual world mo beshi ekana bishwas na koru. Hai. Dhanyabad Zubinda. Usman, over to you. Okay. Toliba apnar ekta proshno aise. What is the best practice or riyaz one can do every day to improve his or her singing skills? বা মই ইয়াতে দুই তিনিটা প্ৰশ্ন মানে কম্বাইন কৰি দিম। তাৰপিছত হৈছে হাউ টু গেট ট্ৰেইনড এজ এ সিংগাৰ, হাউ কেন আই ইম্প্ৰুভ মাই ভইচ, এণ্ড হোৱাট আৰ দ্য প্ৰেক্টিচেছ টু লাৰ্ণ ভোকেলছ বাই সেল্ফ অৰ অনলাইন। অকে, শুনি আছানে? অঁ, আছো। থেংক ইউ যোনে কুৱেশ্যন কেইটা কৰিছে। প্ৰথম কথা, জুবিনে কোৱাৰ নিচিনাকে সংগীত বস্তুটোৱে কিন্তু গন্ধৰ্ব বিদ্যা বুলি কয় দেই। তাৰমানে সুৰ তাল লয় থাকিবই লাগিব প্ৰথম কথা গান গাবলৈ। আৰু ফ্ল'ৰ যিটো কথা কৈছে জুবিনে, সো কাৰেক্ট। আৰু গান গাবলৈ হ'লে মানে ৰিয়াজ কৰিবলৈ, এতিয়া সেইটো সুধিছে নহয় কেনেকে স্কিলছ ইম্প্ৰুভ কৰিব আৰু কেনেকে ৰিয়াজ কৰিব। তো আমাৰ যিটো সপ্তক সাৰেগামা পাধানি, এই স্বৰকেইটা আমি যেনেকে দুৰে মেফ চলাই, এইটো আমি ভাৰতত সাৰেগামা পাধানি বুলি কওঁ। তো সেইটো হৈছে বেচিক আচলতে। গতিকে সাৰেগামা পাধানি যিমান পাৰে তলত ওপৰত, আৰু হাৰমনিয়ামখন ল'লে তাতে তিনিটা থাকে নহয়, মধ্য মন্ত্ৰ আৰু তাৰ মন্ত্ৰটো একেবাৰে তলৰ, মধ্যটো মাজৰ আৰু তাৰটো ওপৰত। যেনেকে জুবিনে যে অকমান আগতে ক'লে যে ওপৰত যেনেকে চিঞৰি গাব পাৰে, তো এই গোটেইকেইটাত মানে সেই সাৰেগামা পাধানি যিমান প্ৰেক্টিচ কৰিব পাৰে। প্ৰথম কথা মানে ইট ইজ অল এবাউট প্ৰেক্টিচিং, মানে অংকৰ নিচিনা। অংক যেনেকে আমি স্কুৱেৰ প্লাছ বি স্কুৱেৰ ইকুৱেল টু, সেইটো নকৰিলে নকৰিলে মানে বহুত প্ৰেক্টিচ কৰি থাকিলে আমি এক দুই মিনিটতে পটকে কৰি দিব পাৰোঁ, আৰু প্ৰেক্টিচ নকৰিলে সেইটো এঘণ্টাও লাগিব পাৰে। তো মিউজিকো তেনেকুৱা, মানে যে প্ৰেক্টিচ ইজ এ মাষ্ট। মানে জানি পেলাই সাৰেগামা হওক বা যেনেকে চিঞৰি যিটো কৈছে, এতিয়া মই এনেকুৱা বহুত ছিংগাৰ আছে যোনে খুব ভাল গায় কিন্তু তেওঁলোকে ক্লাছিকেলি ট্ৰেইনড নহয়, কিন্তু ভাল গোৱাৰ কাৰণটো এইটোৱে যে তেওঁলোকৰ অলৰেডি সুৰ তাল লয় আছে গন্ধৰ্ব বিদ্যা যিহেতুকে। আৰু তৃতীয়তে তেওঁলোকে খুব গাই থাকে, তো গাওঁতে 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 তালটো যে মেইন বস্তু তৰালি কৰি দিয়া। অঁ, তালটো থাকে, তাৰমানে কেতিয়াবা কি হয় গানৰ সব বস্তু তালৰ পৰা আহে। প্ৰথম তাল ফাৰ্ষ্টটো মানে যেনেকে আমি খোজ যে কাঢ়ো, খোজ কাঢ়িলেও কেতিয়াও কোনো ভালকে মন কৰিলে গম পাম, খোজ কাঢ়িলে কেতিয়াও এই বোলে এটা খোজ জোৰত দিলো এটা খোজ লাহেকে দিলো এনেকুৱা নহয়। যদি বেগাই খোজ কাঢ়িছে, এটা লয়তে খোজ কাঢ়ে আৰু লাহেকে এটা লয়তে খোজ কাঢ়ে, সেইটো হৈছে ৰিদম। সেই ৰিদমটো দেহত থাকিব লাগিব, মানে সেই ৰিদমটো যাৰ আছে আৰু সি যদি নোট গাব পাৰে, হি ইজ অলৰেডি ইন টু ইট। বাকী থাকিল ৰিয়াজৰ কথাটো, সেইটো ট্ৰেইনিং আজিকালি বহুত প্লেটফৰ্ম আছে, শিকিব পাৰে ভালকে। কিন্তু সেই সাৰেগামা প্ৰাধান্যটো, আৰু এইটো গুৰুমুখী গুৰুমুখী বিদ্যা বুলি কয় শাস্ত্ৰৰ মতে, যে কোনোবাই সাতটা জনমত ভাল কাম কৰিলে আঠ নম্বৰ জনমটোত হেনো গান গাব পাৰে, তেনেকে শাস্ত্ৰত লিখা আছে বুলি কয়। এতিয়া গুৰুমুখী বিদ্যাৰ কাৰণে কোনোবা এগৰাকী গুৰু হলে ভাল। এতিয়া আজিকালি দিনত আকৌ অনলাইনো ইজ এ ফৰ্ম অফ গুৰু, চ' আই ডোন্ট নো অনলাইনত কিমান শিকিব পাৰি, কাৰণ প্ৰেক্টিকেলি গাই থাকিলে গুৰুজনে দেখাই দিব পাৰে এইটো শুদ্ধ হৈছে বা ভুল হৈছে। অনলাইনত একজেক্টলি সেইটো হয়তো সুবিধা নহয়, কিন্তু শিকিব ডেফিনেটলি পাৰি। যেনেকে গীটাৰ এখন বহুতে মই আজিকালি দেখো যে অনলাইন চাই চায়ে তেওঁলোকে গীটাৰ শিকিছে পাৰিছে, গানো ডেফিনেটলি তেনেকুৱা চৰ্চা কৰিব পাৰি। কিন্তু বাট দেন সেই বেচিক কথাটো এইটোৱে যে উইচ এভাৰ ৱে এটা সময় লাগিবই কিন্তু ভালকে প্ৰেক্টিচ কৰিবলৈ, মানে গান গাবলৈ, মানে বেলেগ বেলেগ। আৰু গানবোৰ কেনেকুৱা, এটা গান যিমান বেছিয়ে গাই থাকে সিমান বেছিয়ে গলত বহি যায়, মানে তো গলত বহি গ'লে কি হয়, সেই গানটোৱে কেতিয়া ধোকা নিদিয়ে, মানে এটা গান গালে এইটো এনেকে কাম হ'ব। দ্য মোৰ টাইম ইউ গিভ টু আ সং or music, the more time the song or the music will give to you. So it's all about how much time you are giving to music. মানে আৰু গান শুনা, আৰু এটা কথা আছে, শুনাৰ হেনো ষোল্ল আনা শিকাৰ চাৰি অনা বুলিহে কয়। গতিকে সব ধৰণে একদম আমাৰ অসমৰ নাগাৰানাম বৰগীতৰ পৰা জুবিনৰ গানৰ পৰা একদম ষ্টিঙলৈকে সকলোখিনি শুনাটো বিৰাট প্ৰয়োজন। গতিকে এই সব কথা মানে এটা এটা বস্তুৱে নহয়, মানে কেইবাটা বস্তু মিলিহে হয় গোটেই। গতিকে সেই সময়টো মিউজিকক দিব পাৰিব লাগিব। আৰু ওম, যিটো আমাৰ ভাৰতৰ আমি যেনেকে ওম কওঁ, সেই যোনে গান গাওঁ বুলি ভাবিছে বা প্ৰেক্টিচ কৰি আছে, তেওঁলোকে ওমটো একদম তলত যেনেকে ওম এটা নোট লৈ, য'ত তেওঁৰ ভইচটো ভালকে আহে, ৰাতিপুৱা হ'লে একেবাৰে তলত চিঞৰি একদম যিমান পাৰে উশাহটো দীঘল কৰি ওম তেওঁলোকে কৰিব লাগে। আচলতে সেইটোৱে উশাহটো বঢ়ায়, মাতটো ক্লিয়াৰিটি এনে তেনেকুৱা।
নিয়ম আছে যেনেকে পদ্মাসনত বহিব লাগে প্ৰেক্টিছ কৰাৰ সময়ত চিধা চাব লাগে মানে আমি যেনেকে গানটো এনেকে তলত চাই গালে ভইচটো বেলেগ হব ওপৰত চাই গালে যেনেকে হিমা শ্ৰেষ্ঠমে ওপৰত চাই গায় তেওঁ ভইচটো বেলেগ হৈ যায় কিন্তু একদম আচলতে আই সেম টু সেম মানে চকু য'ত আমি চাই আছো তাতেহে স্ক্ৰিপ্টখন থাকিব লাগে তেনেকে তেনেকে সৰু সৰু কথা কিছুমান আছে আৰু ওমটো যিমান পাৰে প্ৰেক্টিচ কৰিব লাগে ৰাতিপুৱা হলেও আৰু ৰাতিপুৱা তলত মন্ত্ৰ সপ্তকত আৰু ৰাতি হলে তাৰ মানে যিমান চিঞৰি কৰিব পাৰে কিন্তু গলটো কষ্ট নিদিয়াকে মাতটো তেতিয়া ক্লিয়াৰ হৈ যায় আৰু সা ৰে গা মা উল্টাই পাল্টাই পাল্টা বুলি কয় সা ৰে গা মা সা গা ৰে মা এনেকে বেলেগ বেলেগ ধৰণে গাই থাকিলে আৰু ভাল দ্য মোৰ টাইম ইউ গিভ টু মিউজিক দ্য মোৰ টাইম মিউজিক উইল গিভ টু ইউ আৰু সেই নিজে নিজে ফ্ল'টো লৈ লয় ধন্যবাদ অংশুমান নেক্সট কোৱেশ্যনটো কৈ আহিছো জুবিনদাৰ কাষলে এজন ল'ৰাই সুধিছে হাউ টু ফেচ ক্ৰাউড ফিয়াৰ I am a very shy person to post my songs. I think amar bohutore etu problem ase je ami dhalo crowd keneke face korim ha keneke crowd face koru etu bishoy alo khobone apnake to bohut crowd face korise na etia mor iman bosor obhigota hol crowd face kori kori এতিয়া মোৰ ক্ষেত্ৰত অকণমান বস্তুটো বেলেগ হয় এতিয়া মই ক্ৰাউডক মানে ভয় নকৰোঁ ক্ৰাউডে মোক ভয় কৰা হয় সবৰে চিন্তা ইবা কি কৰে ইবা গান গাব নাই ইবা কাক গালি পাৰিব এতিয়া চ' সেইটো বাৰু সেইটো জন্ম হৈছে কিন্তু মই ইণ্টাৰেষ্টিং কথা এটা কওঁ দেই মই জুবিন গাৰ্গ হৈ পেলাই ওলাইছো আৰু অনামিকা হিট হৈছে মায়াৰ কাম কৰি আছো মায়া ৰিলিজ হোৱাই নাই চ' প্ৰথম বিহু ফাংচন ৰাখিছোঁ আৰু তেতিয়া ফাংচনবিলাক আৰু সেইখন বুলছ কৰোঁ অনামিকা ৰিলিজৰ পিছত চাগে ছেকেণ্ড শ্ব' আছিলে দুলীয়াজান বিহু দুলীয়াজান বিহু খুব ডাঙৰ ডাঙৰ বিহু আৰু আৰু বহুত বেছি মানুহ হয় তাত 50-60,000 মানুহ তাতকৈও বেছি হয় কেতিয়াবা কেতিয়াবা চ' চবে জুবিন গাৰ্গো চাব আহিছে তেতিয়া অনামিকা হিট হৈছে আৰু গম পাইছে কোনোবা আহিছে এইটো নতুন চাব আহিছে আমাৰ টেনচন মানে গোটেই আমাৰ গ্ৰুপটো নতুন তেতিয়া গোটেই দিগন্তদা মই ধনী ঋতু গোটেই নতুনকে ফৰ্ম কৰিছো গ্ৰুপ এটা আমি প্ৰেক্টিচ চেক্টিচ কৰি গৈছো আৰু তাৰপিছত আৰু মোৰ নামটো কৈছে ষ্টেজত ষ্টেজত মই মানে নাৰ্ভাছৰ কোবত মানে মই উঠিছো ইমান মানুহ প্ৰথম দেখিছো লাইফত সোমাওঁতে মানে সেই গীটাৰ নে কিহৰ কেবুলডাল আছিলে সেইটো উজুদি খাই পেলাই উজুদি খাই পৰিলো ষ্টেজতে মানে সেইটো কথাত মই এতিয়াও ভাবো যে মই কেনেকে মানে মই ৰিভাইভ কৰিলো গোটেই বস্তুটো চবেতো দিলে হাঁহি আৰু মানে কি লুডি খাই পৰিলেতো এনেও ভাবিলো যে মদ খাই পৰিছে বুলি ভাবে আমাৰ বদনামবিলাক তেনেকুৱাটো তেতিয়াৰ পৰা মই মদ চদ নাখাওঁ ইমান মই একেবাৰে সৰু ল'ৰা তেতিয়া 20 বছৰ হৈছে হাৰ্ডলি 21 হোৱা নাই চাগে চ' মই লুডি খাই পৰি আকৌ উঠি মাইকটো লৈ মানে ঘামি গৈছোগে কিন্তু মই ৰিভাইভ কৰিলোঁ গোটেই বস্তুটো আকৌ মই কেনেকে নিজৰ আয়ত্তলৈ আনি আকৌ দুঘণ্টা গান গাই ওলাই আহিছোঁ তাৰ পৰা সেইটো মই লাইফত কেতিয়াও নাপাহৰোঁ এই 50-60,000 অডিয়েঞ্চ লুডি খাই পোৱাটো মানে ডাঙৰ কথাটো তাকো একদম নাম মাতিছে একদম জুবিন গাৰ্গ আপোনালোকৰ সন্মুখত আমাৰ নতুন শিল্পী উদীয়মান শিল্পী বুলি কয় তেতিয়া উদীয়মান শিল্পী জুবিন গাৰ্গ সোমাইছো ধুমকে লুডি খাই পৰিলোঁ আৰু উঠি মই ৰোৱা নাই মাইকটো লৈছো আৰু কিবা কিবি কথা কৈছো কৈ তাতে গান আৰম্ভ কৰিব লাগে তাৰপিছত আৰু বস্তুটো বেলেঞ্চ হ'ল চ' সেইটো মই কেতিয়াও নাপাওঁ চ' ক্ৰাউড আচলতে সেই ক্ৰাউড অফ ইয়াৰটো এতিয়া নাই বাৰু এতিয়া একেবাৰে নাই কিন্তু সেই প্ৰথম অৱস্থাত কিন্তু আছিলে কাৰণ বহুত বেছি মানুহ দেখিলে ভয় লাগে কি বা কয় আৰু চবৰে মুড কেনেকুৱা আৰু তাৰ আগতে বাৰু মোৰ এটা এটা বস্তু মোৰ কাৰণে এডভান্টেজ আছিলে কাৰণ মই বহুত আৰ্টিষ্টৰ লগত বজাইছিলোঁ মই ঘূৰি ফুৰিছিলোঁ তেতিয়া মই নিজে ওলোৱাৰ আগতে ইভেন মই লাষ্ট যেতিয়া মই বজাবলৈ আহিছোঁ মানে লাইভ শ্ব'ত মই
লুনা সোনাল বজাইছো প্রায় 5 বছর মান, জিতুল্লাহ গল বজাল 2 বছর, সো জিতুল্লাহ লাস্ট বোধহয় মই বজোৱা মানে ভাল আর্টিস্টের ভিতর, সো সেই জিতুল্লাহতর লগত ঘুরি ফুটাও তেতিয়া মানে সেই মানে মন করে থাকো কোনে কেনেকে রিয়েক্ট করে কেনে কি করে কেনেকে বিহেভ করব লাগে কেনে কথা কব লাগে, তারপর বা বেলেগ বস্তুবিলাক চেঞ্জ হয়ে যায় লাই লাই, সো এতিয়া ফিয়ার তো নাই, কিন্তু কিন্তু প্রথম অবস্থাত সব আর্টিস্টের একটা ফিয়ার থাকে, ক্রাউড ফিয়ার, আর সেটা সারপাস করব পারিলে সেটা নিজের অ্যাডভান্টেজ। আপনালে আরো দুটা কোয়েশ্চন আহিছিল, গান গাবলৈ ক্লাসিক্যাল মিউজিক শিকাটো দরকারি নেকি, এটা এটো কৈছে, আৰু এটা কৈছে যে মোৰ গান গালে উখা ছুটি হৈ যায় কি কৰিব লাগিব, দুটা কৈছে ছুটি হৈ যায়, ফার্স্ট অফ অল ক্লাসিক্যাল মিউজিক শিকাটো দরকার নে দরকারি হয় নে নহয়, আর উখা ছুটি হলে, উখা ছুটি হলে তো উখাটো ধৰি বিলা টানিব লাগিব, না না উখা ছুটি হোৱাটো উখাৰ এক্সারসাইজ তো এবাৰ তো টয়ালে কৈ থৈ গৈছে, বিভিন্ন শাস্ত্রত কোৱা হৈছে যে গান গোৱাটো বৰ ইম্পৰ্টেণ্ট কথা, এখানে গান গাই থাকিলে লাংছৰ এক্সাৰচাইজ হয়, ভোকেল কৰ্ডৰ এক্সাৰচাইজ হয়, আৰু গোটেই বডিৰ আচলতে এক্সাৰচাইজ এটা হৈ থাকে, মেণ্টেলি এটা এক্সাৰচাইজ হৈ থাকে ধুনীয়া, সো গান গোৱাটো, গান গাব জানক নাজানক গান গোৱাটো ইম্পৰ্টেণ্ট, অকণমান হলেও গাব পাৰিব লাগে, আৰু নোৱাৰিলেও একো কথা নাই, সেইটো যুঁজ অৱস্থিত কৰা কথা নহয়, আৰু আৰু এটা প্ৰশ্ন কি আছিলে, উখা উখা ক্লাছিকেল মিউজিকটো ধৰি লওক আপুনি শিকাটো জৰুৰী নে মানে গান গাবৰ কাৰণে, ক্লাছিকেল মই মোৰ কাণখনক বেছি বিশ্বাস কৰোঁ, প্ৰথম কথা মই ক্লাছিকেল মিউজিক নাই শিকা, কিন্তু মই চেমি ক্লাছিকেল গান গাব পাৰোঁ, মই ফুল ক্লাছিকেল নোৱাৰোঁ, ক্লাছিকেল ভাল সিঙ্গাৰ হবলৈ হলে ক্লাছিকেল মিউজিক শিকিব লাগিব বুলি কোনো কথা নাই, আমাৰ আটাইতকৈ ডাঙৰ প্ৰমাণ কিশোৰ কুমাৰ, তেওঁ একো মিউজিকে শিকা নাছিলে, তেওঁ এনেই গাইছিলে যুৱ অৱস্থী ধৰি শচীন দেৱ বৰ্মনে কলে এটা ভাল গা গান গা, হি বিকেম এ সিঙ্গাৰ, আৰু আমাৰ ইভেন দীপেন বৰুৱা আছে, আমাৰ দীপেন দাও তেনেকুৱা আছিলে, দীপেন দাও ক্ৰিকেট প্লেয়াৰ আছিলে, ৰমেন দা মাতি পেলাই ক'লে কি কয় ক্ৰিকেট খেলি থাকো গান গা, গান গোৱাই দিলে তাৰপিছত গাই থাকিলে, মোৰ কথাটো তেনেকুৱাই, কিন্তু মোৰ এটা বস্তু ভাল আছিলে যে মই একদম সৰুৰ পৰা মানে মই প্ৰায় 14 বছৰমান তাবলাটো খুব ভালকে শিকিছিলো, চ' আৰু মোৰ গুৰু আছিলে ৰবীন বেনাৰ্জী, তেওঁ খুব ভাল এজন শিক্ষক আছিলে, মানে কোনো চিন্তা পাই থাকি ঢুকাল, তারপরে রমণ রায়ক পালো, তেওঁৰ মই ফোক মিউজিক শিকিলো, কিন্তু ক্লাসিক্যাল সেই তেতিয়া তাবলা শিকোতে মোৰ এটা লাভ হল, মই তেতিয়া মোক তাবলা সংগত কৰিবলৈ দিয়ে, যিবিলাকে ক্লাসিক্যাল গায় যিবিলাক সিঙ্গাৰ, মই তাবলা ভাল বজাইছিলো সেইকাৰণে মোক বহুৱাই দিয়ে, তেওঁলোকে গায় গাই থাকোতে মই বজাই থাকো, সেই বজাই থাকোতে মই যিখিনি শুনো সেইখিনিয়ে মোক ইণ্ডিয়ান ক্লাসিক্যাল গোটেই ৰাগৰ বিষয়ে যিখিনি মোক দৰকাৰী আছিলে মোৰ জীৱনৰ কাৰণে সেইখিনি মই পাই গলো, সো ইটস এ ডিফারেন্ট লাইফ স্টোরি, জার্নিত মানে লাইফ ইজ এ জার্নি, সরুর পর ডাঙর হতে আমি যেনকে যেনকে মই যত পাইছো তো তো পাই অলপ অলপ শিকি শিকি গৈ আছো, সো অকমান সুর হব লাগিব, সুর কৰিবলৈ জানিব লাগিব গৰু পা কেনেকে সুর কৰে, ধন্যবাদ জুবিনদা, অংশমান এটা আমি আগবাঢ়ি আহিছো তলি বাৰ লোকে, তলি বা আপোনাৰ লোকে প্রশ্ন এটা আহিছে, ডু ইউ থিংক প্ৰশ্নটো হ'ল কি, ডু ইউ থিংক ক্লাছিকেল সিংগাৰ্ছ হেভ এ স্ক'প ইন দ্য ফিউচাৰ, কনচিডাৰিং দ্য ফেক্ট দেট পিপল দিছ ডেজ আৰ লিছনিং টু মোৰ ৰেপ ছংছ অৰ আদাৰ জনাৰ্ছ, কোনোটো জনৰ এনেকে মাৰ খাই নাযায় মানে সব, এতিয়া এতিয়া আমি মানে যিহেতুকে ডিজিটেল প্লেটফৰ্মে আটাইতকৈ বেছি চাওঁ, ফেচবুকে হওক বা ইনষ্টাগ্ৰামে হওক,
আমি যিবোৰ বস্তু দেখি থাকো সেইটো হৈছে এণ্টাৰটেইনমেণ্ট ইন দ্য পিয়ৰ ফৰ্ম অফ ইট, আৰু একদম মানে আধুনিক গান বা ৰেপ এইটো এইবোৰ জনাৰ চলি আছে। কিন্তু ট্ৰেডিশ্যনেল মিউজিক আৰু ইণ্ডিয়ান ক্লাছিকেল মিউজিক সেইটো হৈছে বেছ ভাৰতৰ একেবাৰে সংগীতৰ, আমাৰ যেনেকৈ ভাৰতৰ মানে প্ৰথম ইনষ্ট্ৰুমেণ্ট পাহি বুলি কয়, ঠিক এনেকৈ ভাৰতীয় শাস্ত্ৰীয় সংগীত মানে একদম টিপিকেল আমাৰ এটা জনৰে মানে, গতিকে মাৰ কেতিয়াও নাখায়। খালি আগৰ চিষ্টেমবোৰ কেনেকুৱা আছিলে আমি সৰু থাকোঁতে মনত আছে, গুৱাহাটীতো মানে ইণ্ডিয়ান ক্লাছিকেলৰ ফেষ্টিভেল হৈছিলে আমি স্কুলত থাকোঁতে, দেউতা মায়ে আমাক লৈ যায় বহাই বহাই গোটেই ৰাতি হয় আমি চাওঁ। এতিয়া সেই ফেষ্টিভেলবোৰ বহু ক্ষেত্ৰত আমাৰ ইয়াতে হয়তো নহয়, কিন্তু সেইবোৰ ফেষ্টিভেল বাৰাণসীত ফেষ্টিভেল হৈ থাকে, লক্ষ্ণৌতো প্ৰায় ফেষ্টিভেল হৈ থাকে ইণ্ডিয়ান ক্লাছিকেলৰ। তো এতিয়া হৈছে কথাটো হৈছে কি, যোনে কোনোবাই যদি সেইটো পাৰ্চিউ কৰিছে ইণ্ডিয়ান ক্লাছিকেল, তেওঁ যদি জেনুইনলি পাৰ্চিউ কৰিছে আৰু খুব কষ্ট কৰি শিকি আছে, তেতিয়াহ'লে অবভিয়াছলি তাৰমানে অল ইণ্ডিয়া ৰেডিঅ'ৰ জনৰ তেওঁলোকৰ ইণ্ডিয়ান ক্লাছিকেলৰে এটা মানে পৰীক্ষাই হয়, তেওঁলোকৰ যিটো মাহে মাহে কি বছৰি তেওঁলোকৰ পৰীক্ষা হয়, সেইটো চৰকাৰী নিয়ম মতে তেওঁলোকে পৰীক্ষা পাতে, গতিকে ডেফিনেটলি সেই স্কোপটো আছেই। গতিকে মানে মই ক্লাছিকেল গাওঁ কাৰণে মোৰ স্কোপ নাই তেনেকুৱা কথা নহয় আচলতে, আৰু নিজৰ ওপৰতো ডিপেণ্ড কৰিব হাউ ইউ প্ৰজেক্ট এণ্ড প্ৰমোট ইয়ৰ চেল্ফ এণ্ড ইয়ৰ কাইণ্ড অফ মিউজিক, সেইটো বহুত ইম্পৰ্টেণ্ট। ক্লাছিকেল নতুন নতুন বহুত ভাল ভাল ছিংগাৰ এতিয়া গাই আছে, একেবাৰে নতুন, মই ৰিচেণ্টলি নামটো পাহৰিলোঁ, পৰহি তেওঁৰ এটা অনুষ্ঠান চালোঁ মই, ফেষ্টিভেল এটাত গাইছে 45-45 মিনিটমান গাইছে লক্ষ্ণৌৰ, 17 বছৰমান হ'ব, ইমান ধুনীয়া গাইছে মানে। আৰু তেখেতক প্ৰশ্ন কৰিছিলে মানে যে আপুনি এইটোৱে পাৰ্চিউ কৰিব নি, খুব কনফিডেন্সত কৈছে মই জীৱনত এই ক্লাছিকেলে গাম। চ' ইট ইজ অল এবাউট দেট কনফিডেন্স মানে, যে মই এইটো জনৰে কৰিছো, এইটোৱে কৰিম আৰু কেনেকে কৰিম। আৰু সেই প্ৰথম এটা কামিং বা কিন্তু দ্য ফাৰ্ষ্ট পাৰ্ট হোৱাট জু উইনছে, যে যেতিয়া বাৰে বাৰে এটা বস্তুতে লাগি থকা যায় তেতিয়া গম নোপোৱাকে দৌৰাবোৰ এটা ফ্ল' নিজে নিজে লৈ যায়, খালি সেই কনফিডেন্সটো থাকিব লাগিব মানে। চ' এনেকুৱা নহয় যে ক্লাছিকেল গোৱা কাৰণে তেওঁৰ মানে হেৰিটো হৈছে, তেওঁ যদি সেইটোৱে ভাল পায় তেতিয়াহ'লে সেইটোৱে তেওঁ ভালকে পাৰ্চিউ কৰিব লাগে। আৰু আজিকালি এতিয়া আজিকালি ফেষ্টিভেল বহুত হয়, ইণ্ডিয়ান ক্লাছিকেল মিউজিকৰ ফেষ্টিভেল বহুত হয়, সেই ফেষ্টিভেললৈ যাব পাৰে, দূৰদৰ্শনৰ কাৰণে তেওঁ দূৰদৰ্শনত পৰীক্ষা দিব নালাগে, তেওঁলোকে এনেই ডাইৰেক্ট তাতে গৈ আবেদন কৰিলেই হ'ল মানে যে তেওঁ প্ৰগ্ৰাম কৰিব বিচাৰে। গতিকে সেইবোৰ স্কোপ ডেফিনেটলি আছে, অল ইণ্ডিয়া ৰেডিঅ'টো পৰীক্ষা দিব লাগিব ক্লাছিকেলৰ কাৰণে, গতিকে কনচাৰ্টবোৰ হয় আৰু ক্লাছিকেলবোৰ খুব ভাৰতত আৰু ভাৰতৰ বাহিৰতো হয়, সংগীত নাটক একাডেমী তেনেকুৱা বহুত প্ৰগ্ৰাম আছে, CCRT তেনেকুৱা বহুত প্ৰগ্ৰাম আছে, তো সেইবোৰ প্ৰগ্ৰামত ক্লাছিকেলি তেওঁলোকে যদি কৰিব খোজে তাত দে কেন এপ্লাই, আৰু যদি তাত হৈ যায় তেতিয়াহ'লে সেই স্কোপবোৰ আছে। চ' গতিকে তেনেকুৱা একো কথা নাই যে মই এইটো গাই আছো এইটো এতিয়া, একচুৱেলি চবৰে নিজৰ নিজৰ অডিয়েঞ্চ আছে, কিন্তু কোনোবা কাৰোবাৰ ৰেপ যদি ভাল পায় সেই অডিয়েঞ্চ আছে, slow rock ভাল পায়, pop ভাল পায়, whatever, অসমীয়া গান ভাল পায়, so every genre has its own audience, folk or jenake ei classical or nisna hei enuka sinta folk musician ba folk singer kinor pray hoy je amar eta ki hobo edonor kotha ta hoy, kintu moi hetue consultant nijor etu ekdom otol jodi thake confidence thake eta hole you can find your place under the sun. Dhonnobad toliba ক্লাছিকেলৰ ভৱিষ্যত আছে থাকিবই। আৰু এটা আপোনালোকে মোৰ তানপুৰাৰ প্ৰেক্টিচ প্ৰচেছটো ক'ব পাৰিব নেকি, মোৰ তানপুৰাত মই তানপুৰা ধৰাত অসুবিধা হয়। তানপুৰাখন মোৰ আছে, তানপুৰা ইয়াতে তানপুৰাখনৰ চাৰিডাল নোট মানে চাৰিডাল তাঁৰ থাকে চাহ পা পা, আৰু আমি মানে ধৰোঁতে মানে সামথিং মেবি আই শুড শ্ব ইউ মানে অসুবিধা হোৱাৰ কাৰণ নাই, প্ৰথমতে একদম নতুন আৰম্ভ কৰিলে কিন্তু অসুবিধা এটা পায়, কাৰণ গায়ো থাকিব লাগে, তালো চাব লাগে, আৰু হাতখনো তানপুৰা ফালে গৈ থাকে, গতিকে একেলগে গোটেইখিনি বস্তু প্ৰথমতে চিংক নহয়, কিন্তু প্ৰেক্টিচ কৰোঁতে কৰোঁতে সি আহি যায় মানে। আৰু প্ৰথম যিটো নোট সেইটো হৈছে সদায় মাজৰ আমি আঙুলিটোৰে প্ৰথম নোটটো দিওঁ, তাৰপিছত বাকীকেইটা দিছ ওৱান মোৰ এখন অৱশ্যে এতিয়া এইখন টিউনত নাই, এইখনত টিউনত নাই, তো ফাৰ্ষ্ট এইটো নোটটোত দেন তিনিটা, এক
মানে এক দুই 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 এক দুই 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 মানে তেওঁলোকে নিজৰ মতে কৰি ল'ব পাৰে সেইটো। আৰু বহাৰ এটা কিছুমানে এনেকে কিছুমানে লেপ তাৰমানে ভৰিৰ ওপৰটো এইটো লৈ পেলাই কৰে, কিছুমানে সাৱধান মানে নিজে ভাল সুবিধা হ'বৰ কাৰণে বহা পজিশ্যনটো চাই লয় বহুতে। কিন্তু বজোৱা টেকনিকটো হৈছে যিকেইটা নোট তাৰমানে তাতে চাহ আৰু পা নোটকেইটা বেচিকেলি আমি বান্ধি লওঁ, তাৰমানে চাহ আৰু পা কেইটা সেইকেইটা বেচিক নোট বাজি থাকিলে যিকোনো গান গাবলৈ সুবিধা হয়, গতিকে চাহ আৰু পাটো তাতে বেচিকেলি বাজি থাকে মেইনলি। আৰু তাৰপিছত আমি বজাওঁ এনেকে, দিছ ইজ দ্য পেটাৰ্ণ, এনেকে বজাওঁ। আৰু সেই গাওঁতে গাওঁতে কিন্তু প্ৰথম প্ৰথম কেইদিন অৱশ্যে দিগদাৰ লগাটো স্বাভাৱিক, এই মানে চাৰিওফালে মনটো দি থাকিব লাগে, গাবও লাগে লয়ো ৰাখিব লাগে এইটো। কিন্তু কৰোঁতে কৰোঁতে এটা সময়ত গমেই নাপায় যে তানপুৰাখন মই বজাই আছো, মানে কনচেনট্ৰেশ্যনটো গানতে থাকে। গতিকে তানপুৰা সেইখন এডেন এগেন সেয়া যেনেকে গীটাৰখন জানিবলৈ প্ৰেক্টিচ কৰিব লাগিব, গান গাবলৈ জানিবলৈ প্ৰেক্টিচ কৰিব লাগিব, তানপুৰাখনো তেনেকে কৰি থাকোঁতে কৰি থাকোঁতে ইউ উইল গেট ইট। তো এম আই মেকিং ইট ক্লিয়াৰ? থেংক ইউ ডলিবা, আই থিংক আমাৰ আপোনাৰ লগত থাকে বেলেগকে সেশন এটা কৰিব লাগিব এই কনসেন্সৰ ওপৰ। আৰু এই তোৰালি শুনি আছনে? অ শুনি আছো জুবিন, মই ওলাই গৈছিলোঁ, মই বাথৰুম গৈছিলোঁ। আৰু তানপুৰাখনৰ কথা কথা এটা কওঁ, তানপুৰাখন মানে বৰ ইম্পৰ্টেণ্ট টু আমাৰ গোটেই ইণ্ডিয়ান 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 কনটেক্সটত তানপুৰা মানে বহুত বেছি ইম্পৰ্টেণ্ট, কাৰণ তানপুৰাটোৱে গোটেই এটা পৰিৱেশ ক্ৰিয়েট কৰি দিয়ে। অ বজাই দিয়াৰ লগে লগে গোটেই এটা পৰিৱেশ, বেলেগ একো ইনষ্ট্ৰুমেণ্ট দৰকাৰ নাই, এইটো বজাই দিলে গাবলৈ মন যায়। আৰু তানপুৰাখন খুব ভাল পাওঁ কাৰণে এটা এটা থেৰাপিও আছে, মিউজিকেল থেৰাপি। আজিকালি গা বেয়া হলে কেতিয়াবা তানপুৰাখন বা মানে মেইনলি তানপুৰাখন যে চাহ পা সেই গোটেই চিষ্টেমটোত চাহ পা পা চাহ এনেকে বজাই থৈ দিব দিয়ে, মানে একদম সৰুকে। আৰু ডাঙৰ ডাঙৰ আজিকালি হস্পিটেলবিলাকত কি কৰে, তানপুৰা যিকোনো স্কেল এটা লৈ এ বি চি যিকোনো স্কেল এটা লৈ তানপুৰা একদম কমকে বজাই থৈ দিয়ে, মানে সেইটোৱে গোটেই পৰিৱেশটো একদম মিউজিকেল কৰি থাকে। আৰু সাংঘাতিক প্ৰশান্তি মানে চেৰিনিটি বিৰাট ধুনীয়া বুলি কি বুলি কওঁ, শান্তি এটা মনত পায় মানে মেণ্টেলি। আমাৰ গুৱাহাটী যে এখন হেলথ চিটি বুলি এখন আছে যে হস্পিটেল, হেলথ চিটি তা জুবিনো জড়িত, ময়ো জড়িত, মই আছিলো, মই এতিয়া নাই, কিন্তু তাৰটো প্ৰথম ডিজাইন চিজাইন গোটেই মই কৰা, গোটেই তাত মই কৈছিলো যে মিউজিকেল থেৰাপিটো আমি ইউজ কৰিব লাগে তাত। এতিয়া মই কিছুমান কথা ওলাই দিলো আৰু, একো নাই, কিন্তু আৰম্ভণিৰ লগত মই জড়িত আছিলো। আৰু গোটেই আমাৰ চব হস্পিটেলত আছিলে মিউজিক থেৰাপিটো এটা থাকিব লাগে। গতিকে তেনেকুৱা কথাটো মানে। আৰু সেই তানপুৰা তাৰমানে কেতিয়াবা এনেও বজাই থৈ দিব লাগে ঘৰত, আৰু খুব বেছি চাইকলজিকেলি যদি এফেক্ট কাৰোবাৰ হৈ থাকে বা এংজাইটি হৈ থাকে, খং উঠি থাকে, তেতিয়াও তাৰমানে সেই কথাটো কয় যে বাঁহী আৰু তানপুৰা মানে বাঁহী ইনষ্ট্ৰুমেণ্টটো একদম সৰুকে দূৰৰ পৰা যদি ভাঁহি আহি থাকে ধুনীয়া একদম সুৰ এটা, আৰু নহ'লে তানপুৰাখন সেই এটা বস্তুৱে সেই পৰিৱেশটো মানে ডিভাইন হৈ যায়, মানে একজেক্টলি বেলেগ মানে আমি যিমান ষ্ট্ৰেছত থাকো, মই ভাবো সকলোৱে তাৰমানে অলপ সময় তানপুৰা শুনিবই লাগে, ইমান ষ্ট্ৰেছত থকা যায় আজিকালি মানুহবোৰে বিভিন্ন কথাত, অকণমান তানপুৰা লগাই দিলে তাৰমানে সেইটো ডাইভাৰ্টিং কাম কৰে মানে ফ্ৰম ষ্ট্ৰেছ টু পিচ। আৰু আমাৰ ইণ্ডিয়ান ৰাগবিলাক আছে, যিমানবিলাক ৰাগ আছে ৰাগবিলাক এটা কথা মই মন কৰিছো যে সব ৰাগে এটা এটা পৰিৱেশ সৃষ্টি কৰে একদম প্ৰত্যেক ৰাগ, মানে আমাৰ ৰাতিপুৱা ৰাগ বেলেগ, গধূলি ৰাগ বেলেগ, দুপৰীয়া ৰাগ বেলেগ, ঋতু ৱাইজ ৰাগ বেলেগ, বসন্ত বেলেগ, বাহাৰ বেলেগ, বৰষাৰ ৰাগ আকৌ বেলেগ, মানে মেঘ মেঘমালাৰ আচলতে শুনিলে শুনিলে মানে বৰষুণ দিয়া যেন লাগে। সঁচাকে মানে দীপক প্ৰথমতে যেতিয়া তানচেনে দীপক গাইছিলে, দীপকটো জুইৰ ৰাগ মানে তেওঁ গোটেই আত্মা জ্বলি গৈছে এনেকুৱা গৰম হৈ যায়, তেতিয়া মেঘ গাই বুলি তেনেকে এটা কথা আছে আৰু যে তাৰপিছত মেঘ ৰাগ গোৱা হৈছিলে তেওঁৰ ওচৰতে, সি এই গোটেই জ্বলনৰ পৰা যাতে ঠাণ্ডাটো পায় বৰষুণ পৰে মানে, আৰু বৰষুণ দিছিলেও মানে, এই বহুত কথা। আচলতে মিউজিকটো ইণ্ডিয়ান কনটেক্সত আচলতে ইমান বেছি ৱাইড আৰু গভীৰ
যিমানে আমি শিখি ট্রু টু নেচার ট্রু টু নেচার যিমানে একেবারে প্রকৃতির লগত জড়িত এভরিথিং মানে এভরি নোট মানে প্রকৃতির লগত জড়িত গটিকে আমি যিমানে জানি থাকো মিউজিক হিমানে নিজকে নজনা যেন লাগি থাকে দা মোর ইউ লার্ন দা মোর ইউ ফিল ইউ অ্যাকচুয়ালি ডোন্ট নো এনিথিং এন্ড ওয়েন ইউ ফিল দ্যাট ইউ Yeah, yes, you are full and feel it again. When you feel that you don't know anything, means you're in the right track. Very interesting. I mean, when I was studying academically, I was studying degree, PhD, and this, and all that. You know, music, or the more you learn, the more you know, you feel like, are you even dangor, hagor, if not moi? I'm such a small thing, man. So if you think that, means you're in the right track. Aru music or atayat ke dangor kotha jitu, একাডেমিক্সত সেইটো আপুনি এটা ছাবজেক্ট কিমান ভাল পায় সেইটো এটা বেলেগ ইছ্যু কিন্তু মিউজিকৰ ইটছ অল এবাউট দ্য ইমোশ্যন মানে কিমান আবেগিক হৈ আপুনি এটা গান লিখিছে বা গান সুৰ কৰিছে বা গান গাইছে ফূৰ্তি কিমান ধুনীয়াকৈ দিব পাৰিছে দুখটো কিমান ধুনীয়াকৈ দিব পাৰিছে মানে ইমোশ্যন ইজ অলৱেজ দ্য বিগেষ্ট ফেক্টৰ ইন মিউজিক মানে আৰু সেইকাৰণে হয়তো মিউজিক ৰিলেটছ টু নেচাৰ মিউজিক ৰিলেটছ টু ইয়াৰ হাৰ্ট মিউজিক ৰিলেটছ টু লাভ মিউজিক ৰিলেটছ টু এভৰিথিং আণ্ডাৰ দ্য ছান থিংক অফ ইট এণ্ড দেৰ ইজ এ মিউজিক ফৰ ইট সো ইটছ সামথিং লাইক দেট দ্যাটছ গ্ৰেট থেংক ইউ ধুনীয়া কথা কৈ দেই মই আজিহে গম পালো আয়ো আয়ো কিয় জুবিনে ধুনীয়া কথা কয় তা খালি প্ৰেজেণ্টেশ্যনটো নেক্সট নেক্সট টক শ্ব'ত বহাব লাগিব মই খাং খাচ কৰো যি টি কৈছো মই যেনেকে ভাবো ইট ৰিফ্লেক্টছ ইন দ্য ৱে আই সিং অৰ আই টক অৰ হোৱাট এভাৰ আই ডু সো ইউ নো মি দ্য ৱে আই এম আৰু জুবিনক যেনেকে ধৰণে দেটছ দ্য ৱে হি থিংকছ স্পষ্টবাদী জুবিন দালে আহিছে তেখেতে সুধিছে যে হাউ টু ৰাইট পাৰফেক্ট লিৰিক্স আমি গোটেইবোৰ প্ৰশ্ন লব নোৱাৰিম আজি আমি বেলেগ এটা ছেশ্যন কৰিব লাগিব কথা শুনি থাকিলে শুনি থাকিবলৈ মন যায় নাই লিৰিক্সৰ কথা কৈছিলে লিৰিক্স মই এটা কথা কম যে মই আই মই অলপ দেৰিকে লিখা আৰম্ভ কৰিছো মই লিখা নাছিলো প্ৰথমতে মই সুৰে কৰিছিলো চ' মই চাগে ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ বা হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ পৰা এটা দুটা গান লিখিছিলো আৰু কিবা কিবি কোনোবা কোনোবা লগৰবিলাকে কয় যে ভালেই হৈছে লিখাটো তেতিয়া মই বিশ্বাসী নাছিলো যে মই লিখিব পাৰিম তাৰপিছত কিন্তু লিৰিক্সৰ এটা কথা কম যে লিৰিক্স ভাল লিৰিক্স ৰাইটাৰ হ'বৰ কাৰণে সাহিত্য পঢ়িব লাগিব কিন্তু ভাষাটো ভালকে জানিব লাগিব প্ৰনাউন্সিয়েশ্যন তেনেকে হ'ব লাগিব সেইটো মই ছিংগিঙৰ ক্ষেত্ৰতো কওঁ মই চবকে কওঁ আমাৰ বহুত ল'ৰা ছোৱালীয়ে ভাল গায় কিন্তু প্ৰনাউন্সিয়েশ্যন বেয়া মোক সৰুতে দেউতা মোৰ এজন বিদগ্ধ পণ্ডিত হয় কিতাপে পঢ়ি থাকিম তেনে এতিয়া সংস্কৃত পঢ়ি আছে অলপ দিন সো দেউতাই মানে মোক ডাঙৰ ডাঙৰকে ৰিসাইট কৰে আগতে গোটেই ইংলিছ হওক সেইটো নিয়ম সেইটো তেতিয়া সেই গোটেই পিউৰিফাই হয় গোটেই প্ৰনাউন্সিয়েশ্যন এভৰিথিং আৰু ইন্টনেশ্যন অফ মানে চাউণ্ড ভইচ মানে ৰিচাইটেশ্যনটো অকল এনেই বকি দিলে ৰিচাইটেশ্যন নহয় একদম ট্ৰু ৰিচাইটেশ্যন ইটছ এ বিগ আৰ্ট সেইটো ক'ব জানিব লাগিব সেইটোৱে নাদ নাদটো মই টেকিং ফ্ৰম জুবিন এই যে যিটো কওঁ আমি নাদ মানে চাউণ্ডটো যে মিউজিকৰ এটা চাউণ্ড থাকে আৰু সেই চাউণ্ডৰ বিভিন্ন দিশৰ এটা দিশ হৈছে দ্য ৱে ইউ প্ৰনাউন্স সেইটো কথাই জুবিনে কৈ আছে মানে প্ৰনাউন্স কৰিবলৈ মানে কিছুমান সৰু সৰু কথা যেনেকে
যিটো লেংগুৱেজত গাব, যদি অসমীয়াত কোনোবাই বেছিকে গায় তেতিয়াহলে ৰাতিপুৱা আগতে আমাক নিয়ম এটা আছিলে, মোৰ প্ৰনাউন্সিয়েচন অনিমা ভট্টাচাৰ্যৰ ওচৰত দেউতাই শিকিব দিছিল। ইংলিছ লেংগুৱেজত বৰ ধুনীয়াকে আছে ইন্টোনেচনটো। তেওঁলোকে ইমান ধুনীয়াকে ইন্টোনেট কৰে গোটেই কথাবিলাক, গোটেই এটা এটা ডাইলগ, প্ৰত্যেকজন এক্টৰ এক্ট্ৰেছ বা প্ৰত্যেকজন ছিংগাৰ নিজৰ মতে নিজৰ ধৰণে কৰে। কিন্তু তেওঁলোকে এইটো খালি এটা বস্তু ভাল, ইংলিছ লেংগুৱেজত মানে ফ্ৰীডমটো বহুত বেছি, ভুল ইংলিছে গায় বুলি কম মই। যদি আমি যদি ব্ৰিটিছ ইংলিছ ফলো কৰো, ইণ্ডিয়াৰ কথা মই বাদেই দিছো, এতিয়া ইটালিয়ান ছিংগাৰ এজনে যে ইংলিছ গায়, তেওঁ এইটো প্ৰনাউন্সিয়েচন ৱাইজ ইটছ ৰং, কিন্তু তেওঁলোকৰ ইমান ফ্ৰীডম আছে যে সেইটো তেওঁলোকে একচেপ্ট কৰে, যিটো আমাৰ ভাষাত নাই। কিন্তু আমাৰ ভাষাটো বাৰু ইমান ডাঙৰ নহয়, ইংলিছটো গোটেই পৃথিৱীত চবতে চলে, চ' সেইধৰণে গ্ৰ' হৈছে। ইটছ এ হিষ্টৰিকেল লেংগুৱেজ। খালি লিৰিক্সৰ মোক সুধিছিলে লিৰিক্সৰ কথা, লিৰিক্সৰ কথাটো ডিপেণ্ডেণ্ট হয় মোৰ কাৰণে, এতিয়া মই কি মুডত আছো, কি ধৰণৰ গান কৰি আছো, মই সেইধৰণে লিখোঁ। আৰু মই এনেকুৱা মানুহ নহয় যে মোক বোলে ধৰি বান্ধি কোনো লিখাব নোৱাৰে। কেতিয়াবা মাজৰাতি 2 বজাতো মায়া বিনি লিখিব পাৰোঁ, কেতিয়াবা একদম ফালতু গান এটাও লিখিব পাৰোঁ। চ' আই এম আনপ্ৰেডিক্টেবল, আৰু লিৰিক্স সদায় তেনেকুৱা হোৱা উচিত। মানে কবলগীয়া কথাটো তেওঁ যিটো কব বিচাৰিছে সেইটো শুনোতাজনে তেওঁৰ কথাকেইটাত গম পাইছে নাই, সেইটো ডাঙৰ কথা। এনেই মই ইংৰাজী পঢ়িছিলো, মোৰ ইংৰাজী আছিলে ছাবজেক্ট, তাতে বিভিন্ন পঢ়াৰ মাজত হোৱাট ইজ এ লিৰিক আমি পঢ়িছিলো। তো লিৰিক মানে বেলেগ বেলেগ চনেটটো যেনেকে 14 লাইনৰ হয় তেনেকে বেলেগ বেলেগ লিৰিক কেনেকে হ'ব লাগে, চিলেবল মিলিব লাগিব। কিন্তু আচলতে কথাটো এনেকুৱা ধৰণৰ, এতিয়া গুলজাৰে চিলেবল নোহোৱাকে নিমিলাকে মিৰাকুট চামান লিখিছে, কথাটো তেনেকুৱা। গতিকে একদম নিজৰ এটা হেৰি কৰিব পাৰিছে, জন কৰিব পাৰে, আৰু জুবিনে কোৱাৰ নিচিনাকে সেয়া আৰু যিকোনো সময়তে যিটো মুড থাকে আৰু যিটো কথা ক'ব বিচাৰে সেই কথাটো তেওঁ সেই শব্দকেইটাৰ থ্ৰুৱেৰে তেওঁৰ ভাৱটো অডিয়েঞ্চক দিব পাৰিছে নাই, যদি পাৰিছে আৰু এজ এ মানে ভাল ৰিচাৰ্চ হবলৈ হলে ই শুড নো দ্য ড্ৰামা, ড্ৰামাটো জানিব লাগিব কোট মানে প্ৰথম 2টা লাইন লিখি পেলাই সেইটো ডেভেলপ কৰি পেলাই ডেভেলপ কৰি পেলাই ইটছ লাইক এ ষ্টৰি, বেসিক্যালি ইটছ লাইক এ স্ক্ৰীন প্লে, গৈ থাকে আৰু সিনেমাত বেছি দৰকাৰ, কিন্তু এনে আমাৰ গানটো দৰকাৰ আছে। কাৰণ এতিয়া গানবিলাক সব ভিডিঅ' অৰিয়েণ্টেড, মই গান এটা লিখিলে ভিডিঅ'টো মই প্ৰথমতে চিন্তা হয় যে ভিডিঅ'টো কেনেকৈ কৰিম, অ'কে তাৰ লগত মিলাই পেলাই মই লিখিম। চ' সেইটো হ'লে ভাল। আৰু লিৰিচিষ্ট আৰু একেই আচলতে, লিৰিক্স ৰাইটাৰ ছিংগাৰ, ভাল ছিংগাৰ, ভাল লিৰিক্স ৰাইটাৰ, চব একে পথৰ, চব আচলতে ইন্টাৰলিংকড হৈ আছে। আচলতে কম্পোজাৰ লিখা চব ৰাস্তাটো একেটাই, একেটা ৰাস্তাই গৈ থাকিব লাগিব। অ'কে ধন্যবাদ। আৰু এটা কুৱেশ্যন আহিছিলে, অলপ অলপ বেলেগ ধৰণৰ কুৱেশ্যন, এটো ধৰক আপুনি সুধিছে সাউণ্ড ইঞ্জিনিয়াৰিংৰ স্কোপ আছে নে অসমত? ডেফিনেটলি সাউণ্ড আছে, কিয় নাই, আমাৰ ইমান ভাল ভাল সাউণ্ড ইঞ্জিনিয়াৰ আছে, সাউণ্ড ইঞ্জিনিয়াৰ আছে, ইয়াৰ পৰা গৈ পেলাই বাহিৰত নাম কৰা ঢেৰ সাউণ্ড ইঞ্জিনিয়াৰ আছে, সাউণ্ডত আচলতে সাউণ্ডত আমাৰ অসমৰ যথেষ্ট নাম আছে বাহিৰত। মই বম্বে থাকোঁতে গম মানে যিমান দেখিছো মানে অল দ্য গুড সাউন্ড ইঞ্জিনিয়ার্স দে আর ফ্রম আসাম, বড়িয়া বড়িয়া কাম করে, তাতি দাহত আছে, সো মেনি পিপল, ইয়েস সব গুটে সিনিয়র্স কিনি আছে, নতুন নতুন বড়িয়া বড়িয়া লড়া আছে। আৰু খালি সাউন্ড বস্তুটো আমাৰ ইয়াত মানে কি সেটো সিনেমা ডেভেলপ হলে হব, কিন্তু দেই মই এটা কথাটো কৈছো, সিনেমা যেতিয়া আৰু ডেভেলপ হব, কারণ সাউন্ড ইজ এ হিউজ ফ্যাক্টর, সাউন্ড অকল স্টুডিওত বহি গানটা রেকর্ড করা ইজ নট সাউন্ড, সাউন্ড ইজ এ বিগার ফ্যাক্টর নাও। সাউন্ডটো এটা সিনেমাত, এটা আমি যে ব্যাকগ্রাউন্ড করো, ব্যাকগ্রাউন্ড মিউজিক করো, ব্যাকগ্রাউন্ড আমি সাউন্ড করো, ফলি সেইবিলাক বস্তু নাই আমার ইয়াত। এটা আমার বহুত লড়া আছে মোৰ ওচৰলৈ আহি থাকে, তেওঁলোকে ইচ্ছা করে করবলে, কিন্তু স্কোপটো নাই,
জ্যোতি চিত্রবনত আমার কিবা এটা আছে, আমার করেছে তেওঁলোকে ট্রেনিংও দিয়ে, কিন্তু তার মানে প্রোগ্রেসিভ কি বলে কম ইমপ্লিমেন্টেশন নাই, সেটা আমি করব লাগবে, সেটা হয়তো টাইম লাগবে, বাট উইল ডু ইট। যেহেতু এটা চেন্নাইত আছে, মুম্বাইত আছে, আমার ইয়াত কেউ নয়, ইভেন ক্যালকাটাত আছে, বেঙ্গল আমার ইয়াত আরো ডাঙরকে হবো পারে। তো সাউন্ডর সেখানে আমার সাউন্ডর যখন অনুরাগী আছে, সাউন্ডক লো যে ভাল পায়, যে কাম করব বিচার, সো একটা ইতিবাচক কথা কো যে সাউন্ড ইজ অলওয়েজ বিগার, কারণ সাউন্ড নহলে আমি একো নুশুনো, কিন্তু সাউন্ড নহলে মই গান গাই লাভ নাই। খেলা বহুত স্কোপ আছে, গতিকে ডেফিনেটলি সাউন্ড ইঞ্জিনিয়ারিং বা সাউন্ড কৰা সকলৰ কাৰণে স্কোপ আছে। আমি গানটো গালো, আমাৰ ভইচ আৰু তেওঁলোকৰ আগত কেতিয়াও মানে তিনি প্ৰকাৰৰ মানুহৰ আগত ফাঁকি দিব নোৱাৰি। এটা হৈছে লয়াৰ, আপুনি ফাঁকি দি লাভ নাই, ইউ হেভ টু টেল দ্য ট্ৰুথ হোৱাট ইজ হেপেনিং। এটা হৈছে ডক্টৰ, ডক্টৰক ফাঁকি দি লাভ নাই। আৰু তিনি নম্বৰত মই সদায় সেইটো কথা কওঁ যে সাউণ্ড ইঞ্জিনিয়াৰ, আপুনি কিমান কিমান ডাঙৰ ছিংগাৰ, কিমান আপুনি ভাল জানে নাজানে, সাউণ্ড ইঞ্জিনিয়াৰে পুৰা গম পাওঁ, ফাৰ্ষ্ট টাইম মেলি দিয়াৰ লগে লগে গম পাওঁ কিমান লেভেলৰ ছিংগাৰ, চ' ইউ কেনট লাই টু দেম। তো সাউণ্ড ইঞ্জিনিয়াৰ আৰু আৰু আজিকালি তিনি নম্বৰটো মই কৈ থাকো মানে সাউণ্ড ইঞ্জিনিয়াৰ গ্ৰেমি যোৱা বছৰৰ যিকেইটা গানে গ্ৰেমি পাইছে, এইবাৰ যদি আমি শুনো সাউণ্ডৰ ভাষ্ট ডিফাৰেঞ্চ এটা পাওঁ। এভৰি ডে মানে নতুন নতুন বস্তু ইউজ কৰে গীটাৰৰ, দুমাহৰ মূৰে মূৰে টোনবোৰ চেঞ্জ হৈ থাকে। দুমাহৰ আগৰ গান এটা শুনিলে ইন্টাৰনেশ্যনেল বা আমাৰ হিন্দী গান, ইনফেক্ট হিন্দী চিনেমাৰ গানো, দুমাহৰ পিছত বেলেগ এটা গান হলে গীটাৰ টোনবোৰ বদলি, মানে ইমান সাউণ্ড এক্সপেৰিমেণ্ট কৰা স্কোপ আছে, মিক্সিঙৰ বহুত স্কোপ আছে। গতিকে সাউণ্ড, যোনে সাউণ্ড ইঞ্জিনিয়াৰিং কৰিব খুজিছে, প্লিজ ডু ইট, ইটছ এ বিউটিফুল ছাবজেক্ট। আৰু এইটো কেতিয়াও এইটো হৈয়ে থাকিব, মানে এনেকুৱা নহয় যে মানুহে গান গাব এৰি দিব, এনেকুৱা কোনোদিন নহয় যে মিউজিক, আৰু অকল গানেই নহয় নহয় মিউজিক, মিউজিকৰ সৰু সৰু কোনোবাই মিউজিকো কৰিব পাৰে, বেলেগ বেলেগ ধৰণৰ ইনষ্ট্ৰুমেণ্টৰ মিউজিক হ'ব পাৰে। তো সাউণ্ড ইঞ্জিনিয়াৰজন উইল অলৱেজ হেভ টু বি দেৰ টু ধেমালি কথা নহয়, কোনোবা মানে জোতা, বুট জোতাযোৰ দেখাই আছে তলত, তেওঁ খোজকাঢ়ি গৈ আছে, সেই বুট জোতাযোৰ আমাৰ চেম টু চেম সাউণ্ড এটা আমি ওলাব লাগিব, মানে মাইকৰ আগত আমি কি ইউজ কৰিম, আৰু সেইটোৱে ৰেকৰ্ড এজনে কেনেকে ৰেকৰ্ড কৰিব, সেইটো চেম টু চেম আমি সাউণ্ড পাম নে নাই, তেওঁ সেইটো লেফ্টৰ পৰা ওলাব নে ৰাইটৰ পৰা ওলাব, ইটছ এ বিউটিফুল ছাবজেক্ট। আমাৰ স্কোপ হয়তো এতিয়ালৈকে ইমান যিমান হ'ব লাগে সিমান হয়তো হোৱা নাই, কাৰণ এইটো চৰ্চাও খুব কম হয় সাউণ্ডৰ, কিন্তু মই ভাবো যে হু এভাৰ আৰু যোনে সাউণ্ডৰ কথাটো ভাবিছে পাৰ্চিউ কৰিম বুলি বা কৰি আছে, মানে কৰিব লাগে, মানে দ্য মোৰ ইউ আৰ দ্য মোৰ উই উইল বি হেপি, স্কোপো তেনেকে বাঢ়ি বাঢ়ি গৈ থাকিব আশাবাদী। ধন্যবাদ অলিবা আৰু জুবিন দা, অংশুমান অভাৰ টু ইউ। ওকে, এটা প্ৰশ্ন আহিছে অলিবা, মুভ আৱাৰ মানে আমাৰ যিটো নতুন প্ৰজন্মৰ যোন লৰা ছোৱালী আহিছে, মানে আমাৰ বেছিভাগ প্ৰশ্ন আপোনাৰ ক্লাছ 9 10 HSLC পাছ কৰা, HS পাছ কৰা ষ্টুডেণ্টছৰ পৰা কি সুধিছে কি, নতুন প্ৰজন্মৰ লৰা ছোৱালী যোনে ছিংগিং এজ এ কেৰিয়াৰ ল'ব বিচাৰে, তেওঁলোকৰ কাৰণে আপোনালোকৰ কি এডভাইচ হ'ব? বহুতখিনি কৈয়ে দিছে অলৰেডি, আৰু হোৱাট আৰ টু গেট এডুকেশ্যন ইন মিউজিক, তোৱালিবা ঘৰলৈ গুচি আহিলে
মই স্কুল এখন খুলিয়ে লওঁ নেকি আই কেন আৰ্ণ মানি এজ ৱেল জুবিনক স্পেশাল গেষ্ট ৰাখিম তাৰ মিছা কথা কৈছে এটা মোক খিন্না কৈছে মই স্কুল এখন খুলি আছো তাত মই প্ৰায় 200-300 ল'ৰা ছোৱালী ৰাখিম অঁ তা জুবিন থাকিব লাগিব কৈছো জুবিনক বাৰু এতিয়া কথাটো এনেকুৱা ধৰণৰ যে মিউজিক এজ এ কেৰিয়াৰ কেনেকৈ ল'ব পাৰি এইটো কথা অলৰেডি জুবিনে আগতে কৈছে তো কেৰিয়াৰৰ কাৰণে মানে বিভিন্ন ধৰণৰ স্কোপ আছে প্ৰথম কথা আমি বিচাৰিব জানিব লাগিব ভাৰতত যিটো আটাইতকৈ মানে হেৰি কোনোবাই অল ইণ্ডিয়া ৰেডিঅ' তেওঁলোকৰ চৰকাৰী নিয়ম অনুযায়ী এটা সময়ৰ মূৰে মূৰে পৰীক্ষা হয় তো তাত তেওঁলোকে গাব পাৰে তেওঁ যিটোৱে জনৰ গায় মানে ক্লাছিকেলেই হওক বা আধুনিক গীতেই হওক যদি আধুনিক গীত গাব খোজে বা লোকসংগীত বা ট্ৰেডিচনেল মিউজিক গাব খোজে তেতিয়াহ'লে অসমৰ নিজতে গুৱাহাটী ৰেডিঅ' চেণ্টাৰ বা ডিব্ৰুগড় ৰেডিঅ' চেণ্টাৰত মানে পৰীক্ষা হয় সেয়া পৰীক্ষা দি তেওঁ স্বীকৃতিপ্ৰাপ্ত ছিংগাৰ হ'ব পাৰে আৰু যদি গায় তেতিয়াহ'লে দূৰদৰ্শনত তেওঁলোকে এপ্লাই কৰিব পাৰে মানে এজ এ কেৰিয়াৰৰ কথা কৈছো তো দূৰদৰ্শনতো তেওঁলোকে এপ্লাই কৰিব তাতে কিন্তু পৰীক্ষা দিয়াৰ কোনো কথা নাই আনকি দূৰদৰ্শনত কোনোবা যদি বাহিৰৰ পৰাও গাবলৈ আহে টিয়ে দিয়ে জাতীয় পইচাবোৰো তেওঁলোকে দিয়ে আৰু যদি তেওঁলোকৰ যেনেকে এ বি এনেকুৱা মানে গ্ৰেডিংবোৰ হয় ৰেডিঅ'ত পৰীক্ষা দিলে এটা গ্ৰেডিং পায় প্ৰথমতে পৰীক্ষাটো দিয়াৰ লগে লগে বি তাৰপিছত পাঁচ বছৰৰ পিছত আকৌ বি হাই কাৰণে দিব পাৰে তো সেইবোৰ যদি মানে তেওঁলোকৰ গ্ৰেডিং থাকে তেতিয়াহ'লে দূৰদৰ্শনত সেই গ্ৰেডিং মতে পইচা মানে দিয়া হয় মানে এ ইমান পাব বি আৰ্টিষ্ট বি হাই আৰ্টিষ্টো ইমান পাব বি আৰ্টিষ্টে ইমান পাব তেনেকুৱা কিন্তু নন গ্ৰেড আৰ্টিষ্ট কোনোবাই বোলো পৰীক্ষা দিয়া নাই একো দিয়া নাই তেওঁ জাষ্ট গান গায় গান গাব বিচাৰিছে গান গোৱা হেঁপাহ তেওঁলোকেও দূৰদৰ্শনত এপ্লাই কৰিব পাৰে ইভেন দে গেট পেইড তেওঁলোকক সেই পইচা দিব আৰু সেইটো মানে মেইন আৰু বাকী সংগীত নাটক একাডেমীৰ সৰু সৰু কিছুমান তেওঁলোকৰ স্কিমছ থাকে যেনেকে এটা ৰিচাৰ্চ গ্ৰেণ্ট থাকে 9-10 পঢ়ি থকা ল'ৰা ছোৱালীবিলাকৰ কাৰণে বা হায়াৰ ছেকেণ্ডেৰী পঢ়ি তেওঁলোকে ৱেবছাইটত যাব পাৰে তো তাতে তেওঁলোকে মিউজিকৰ ওপৰত ট্ৰেডিচনেল বা ফ'ক বা তেওঁলোকে যিটো ভাল ছাবজেক্ট এটা লৈ পেলাই লৈ তাৰ ওপৰত ৰিচাৰ্চ কৰিলে সেয়া গ্ৰেণ্ট দিব পাৰে গতিকে তেনেকে সেই একাডেমিক লাইন অফ মিউজিকো যাব পাৰে যদি ভালকে শিকাই মানে শিকিছে তেতিয়াহ'লে তেওঁলোকে শিকাবও পাৰে মানে আৰু তেনেকে তেনেকে আৰু তাৰমানে বিভিন্ন বিভিন্ন স্কোপ আছে আচলতে সেইবোৰ খালি বিচাৰে প্ৰথম কথাটো হৈছে সাধনা ভালকে কৰিব লাগিব গান ভালকে গাব লাগিব প্ৰেক্টিচ আৰু তাৰপিছত এই লাইনবোৰ এনেকে ক'ত ক'ত কি হয় কেৰিয়াৰ কেনেকে হয় ষ্টুডিঅ'ত কেনেকে গান গোৱা যায় বা ঘৰতো আজিকালি সৰুকে এটা কিবা ৰেডি কৰি পেলাই ষ্টুডিঅ'ত গায় সেইটো তেওঁলোকে নিজে প্ৰমোট কৰিলেও তেনেকে বহুত ছিংগাৰ আছে যোনে নিজে ধুনীয়াকে প্ৰমোট কৰি কেৰিয়াৰ ষ্টাৰ্ট কৰিছে তেনেকুৱা আৰু মোৰ কথাটো হৈছে কি বেছিক কথাটো এইটোৱে যে ছাবজেক্টটোৰ লগত লাগি থাকিব লাগিব মানে একদম লাগি থাকিব লাগিব আৰু লাগি থাকিলে থাকিলে নতুন দুৱাৰবোৰ খুলি যাব মানে তেনেকুৱা কথা ধন্যবাদ অংশমান আমাৰ সময়ো শেষ হৈ আহিছেহি এতিয়া শেষ হোৱাৰ আগতে জুবিনদাক এটা অনুৰোধ কৰিব বিচাৰোঁ যদিও আমাৰ এই ছেশ্যনটো কেৰিয়াৰৰ ওপৰত আছিলে তথাপি আমাৰ শ্ৰোতাসকলে কিবা এটা শুনিব বিচাৰে আপোনাৰ পৰা আপোনাক অনুৰোধ কৰিব পাৰোঁ নেকি কিবা একলিমান গান কিবা এটা মানে মই এতিয়া মই ষ্টুডিঅ'ত আছো বাৰু যদি বিশেষ বেয়া নাপায় কিবা এটা গাই দিব নেকি এটা মই গান এটা কৰি আছো মোৰ নতুন এলবাম চিলাৰ গান এইটো কোনো শুনা নাই এতিয়ালৈকে মই আজি শান্তনুৱে গীটাৰ ডাব কৰি আছে এতিয়া মই অকণমান শুনাই দিছো মই ভালকে লিখাও নাই মানুহটো লিখিহে আছো শুনিব পাৰিব আপোনাৰ ঘুরি ঘুরি ফুড়
তোমার আখে পাখে শিলনি বিচাকুরে ময়ু তাতে মিলি যাও সুতা কাটি গলে তোমারে ঘর শিলা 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 আকাশে তরে উড়ি উড়ি ফুরু হরে ফুলে সুতা কাটি গলেও তোমাৰ ঘৰতে পৰিমগৈ মই তৰালি বা ওচৰলৈ একেটা অনুৰোধ লৈ আহিম, কিন্তু তৰালি বা ইয়াতে ক্ষেত্ৰততো বহুতে গৈ আছে, তৰালি বাও এটা গান এটা হেৰি গাই দিব লাগে। তাৰ আগতে জাষ্ট এটা কথা, এডুকেশ্যন ইনষ্টিটিউটছৰ ওপৰত মিউজিক শিকাৰ কাৰণে যিটো খুব বেছি প্ৰমিনেণ্ট সেইটো হৈছে লুইত কোঁৱৰ ৰুদ্ৰ বৰুৱা ষ্টেট কলেজ অফ মিউজিক। গতিকে মেট্ৰিক পৰীক্ষা দি হায়াৰ ছেকেণ্ডেৰী তাতে বি মানে বেচেলৰ অফ আৰ্টছ ইন মিউজিক বিমিউজ বুলি কয়, তাত কৰিব পাৰে, তাৰপিছত তাত এমিউজো কৰিব পাৰে, গতিকে সেইটো প্ৰমিনেণ্ট। আৰু তেনেকুৱা বহুত সৰু সৰু এডুকেশ্যনেল ইনষ্টিটিউট আছে ভাটখান, তাৰমানে ভাৰতত দুটা মিউজিক মানে সাধাৰণ মানুহৰ কাৰণে। এনেই ঘৰানাটো বহুত আছে বাৰু, বেলেগ বেলেগ মানুহৰ বেলেগ বেলেগ ঘৰানা আছে, ইণ্ডিয়ান ক্লাছিকেল বা আধুনিকৰ, আনকি আনকি গজেলৰো ঘৰানা আছে, শিকিব পাৰে মানে মানে হায়দৰাবাদী বা এনেকুৱা আৰু বেলেগ বেলেগ। কিন্তু জেনেৰেল মানুহখিনি ইজিলি এভেইলেবল যিখিনি মানে সংগীত শিক্ষাৰ বাবে, সেয়া হৈছে বেচিকেলি ভাৰতত ভাটখণ্ডে আৰু গন্ধৰ্ব, এই দুটা মানে চলি থাকে। এতিয়া লক্ষ্ণৌ যিটো ভাটখণ্ডে, সেইটো ভাটখণ্ডে ইউনিভাৰ্চিটি অফ মিউজিক লক্ষ্ণৌ উত্তৰ প্ৰদেশত, সেইটো এটা মানে তাতে গৈও কোনোবাই শিকিব পাৰে। আৰু অসমত অসমৰ ল'ৰা ছোৱালীৰ কাৰণে সেইটো বহুত ভাটখণ্ডে, ময়ো ভাটখণ্ডে বাৰু। সেইটো তো তবলা সিতাৰ ভোকেল এইবোৰৰ কাৰণে তাৰমানে এফ্লিক্টেড। এনেকুৱা অসমত বহুত স্কুল আছে, যোৰহাটত যেনেকে আমাৰ ইন্দ্ৰ শৰ্মা ছাৰৰ স্কুল আছিলে, ইয়াতে পুষ্পৰঞ্জন দে ছাৰৰ স্কুল আছে, বীৰেন ফুকন ছাৰৰ স্কুল আছিলে, তো তেনেকে বহুত স্কুল আছে যিবোৰ স্কুলতহে ভাটখণ্ডে, দে আৰ এফ্লিক্টেড টু ভাটখণ্ডে। গতিকে তেনেকে যদি কোনোবাই শিকিব খোজে খবৰ কৰিলে গম পাব, আৰু প্ৰত্যেক জিলাতে আছে দেই, প্ৰত্যেক খবৰ কৰিলে গম পাব, তাতে তেওঁলোকে বেছি যদি লক্ষ্ণৌত গৈ শিকিব নোৱাৰে তেতিয়াহ'লে তাত শিকিব পাৰে। এটা বংগ শিক্ষাও আছে, সেইটোও আছে, প্ৰত্যেক জিলাতে আছে কমকে, আৰু গন্ধৰ্বও আছে। তেওঁলোকৰ ছিষ্টেমবোৰ বেলেগ বেলেগ, কোৰ্চবোৰ বেলেগ বেলেগ, ভাটখণ্ডেৰ কোৰ্চটো বেলেগ হয়, গন্ধৰ্বৰ কোৰ্চটো অকণমান বেলেগ হয়, কিন্তু তেনেকে ইনষ্টিটিউট বহুত আছে। আৰু কিছুমান জেগাত বহুত, এতিয়া উত্তৰ প্ৰদেশতে 40খনতকৈও বেছি মিউজিক কলেজ আছে মানে বুলি কয়। গতিকে তেনেকুৱা মানে মিউজিকৰ স্কুল আৰু কলেজ চব জেগাতে আছে, ভাটখণ্ডে বিশেষকে আৰু গন্ধৰ্ব। গতিকে কোনোবাই যদি শিকিব বিচাৰে তেওঁলোকে খালি সেই চাৰ্চ কৰিব লাগিব মানে। আৰু আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ এইটো আছে যিটো কৰোঁ, লুইত কোঁৱৰ ৰুদ্ৰ বৰুৱা যিটো কলেজ অফ মিউজিক। আপোনাক
সব ঘরে গুছিয়ে এলো এ জুবি মই আসলে সময়টো বিয়া দাও মই এটা সময় গান ক্লাস ওই তাহলে কথা লাগব আছে বহুত লোক মনে এ ডক্টর বেজবুড়া কৰি আছে না আকো শুনিছো গম পাইছে চাগে নিপন গোস্বামী আকৌ নিপন দা আকৌ কৰিব নিপন দা নহয় মই মিউজিক কৰি আছো তাত ধুনীয়া গান এটা কৰি আছো সেইটো তুমি আৰু মই বহুত নম্বৰ আকৌ ডুৱেট গাম আমাৰ বিৰাট ধুনীয়া ডুৱেট আছে আৰু আমাৰ মলয়া ৰূপাকীত বুলি এটা গান দিগন্ত এটা লাগিছিলে দিগন্ত ভাৰতী সেইটো বিৰাট হিট এতিয়াও ৰিকুৱেষ্ট আহে আৰু কিবা এটা ইয়া দিয়া নিয়া প্ৰেৰণা চিনেমা এখন তুমি আহি মানে সেইটো ইমানেই ধুনীয়া গাই থৈ দিছে একদম মেডলি পদ কেতিয়াবা সার্চ কৰিলে গম পাব বুলি কিন্তু জুবিনৰ মিউজিকত গোৱা নাই এটো গাম বাৰু কথা দিলো বাৰু অফিচিয়েলি ডক্টৰ বেজবৰুৱা ডক্টৰ বেজবৰুৱা ওকে ডান থ্যাংক ইউ থ্যাংকস টু ইউ এটা গোৱা তোমাক কিবা গাব কৈছে এটা জুবিনৰ কথা চলি আছে কেনে এটা গান জুবিনৰ মনত আছে নে কব না এটা আমি কোহিনুৰ থিয়েটাৰত এখন নাটক আছিলে লক্ষীনাথ বেজবৰুৱা চুটি গল্প মুক্তি ইফ ইউ ৰিমেম্বৰ জুবিন হেমন্ত দত্তই সাংঘাতিক ধুনীয়া মানে নাট্য ৰূপ হৈছিলে সেইখনৰ গম পাইছো মোক ৰাহুলে তাত এটা গান আছিলে তাত এটা গান আছিলে যিটো হেমন্ত দত্ত ছাৰে নিজে লিখিছিলে আৰু সেইটো টাইটেল ট্ৰেক আছিলে পাখি পাখি বুলি জুবিনে সুৰ কৰিছিলে জুবিনে এটা ভাৰ্জন গাইছিলে আৰু তাৰে যিটো সৰু চুকু বুলি কেৰেক্টাৰ আছিলে সেই চুকু কেৰেক্টাৰটোৰ কাৰণে মই গাইছিলো ইমান ধুনীয়া মই দিছ ইজ ওৱান অফ জুবিনচ কম্পজিচন বিৰাট ধুনীয়া গানটো মোক খুব ভাল লাগে তো মই অলপ অলপ মনত পৰিছে কিন্তু গানটো মই পোৱা নাই গালে মনত পাখি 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 দুখন পাখি মোৰ থকাৰে উৰি উৰি গলো হেতে মেঘৰ বুকুচাতে পাখি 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 দুখন পাখি মোৰ থকা হলে উৰি উৰি গলো হেতেন মেঘৰ বুকুচাতে এইটো ফাৰ্ষ্ট পাৰ্ট আছিলে গানটোৰ বহুতখিনি আগবাঢ়ি গ'ল আমি শেষ কৰিব লাগিবই যদিও আমাৰ বহুত কুৱেশ্যন আছে আমি গোটেইখিনি কুৱেশ্যন ল'ব নোৱাৰিলোঁ তথাপিও এতিয়া তৰালি বা আৰু জুবিন দাক কিবা এটা এণ্ডিং স্পীচ আমাৰ সংবিধানৰ কাৰণে দিব নেকি আমাক এংকাৰিঙৰ কাৰণে জুবিনে দি দিয়া একেলগে মোৰ হৈও তুমিয়ে কোৱা না ভাল লাগিল প্ৰথম কথা আৰু তৰালিও বহুত ধুনীয়া ধুনীয়া কথা ক'লে নতুন বছৰটো অহা বছৰ এই বছৰ মই বাদ দিলো এবছৰ একো ভাবি লাভ নাই অহা বছৰত আকৌ নতুন নতুন ভাল পৰিকল্পনা কৰিম ভাল চিন্তা কৰিম গোটেই পৃথিৱীখন আকৌ সুস্থ হওক সেইটোৱে কামনা কৰিছো আৰু আমি এনেকে তেনেদৰে লগ পাই থাকিম ভাল ভাল কথা
to inspire my generation. Yes, that's what you have always been doing. Thank you, Hom Hokolu Lake Okhek Dhanyabad. A very special thank you to Jubin Garg. We are so very happy. We are so very lucky that you are there. মানে সবৰ কাৰণে আদৰ্শ নহয় মেক্সিমাম ল'ৰা ছোৱালী আদৰ্শ হিচাপে লৈ জুবিনক সো দ্য ৱে ইউ সিং সো ইণ্টাৰেষ্টিং আৰু শিকিবলগীয়া আচলতে বহুত আছে মানুহে সদায় ভালবোৰ থাকি পেলাই বেলেগ কথাবোৰ পাতি থাকে সো ভালবোৰ শিকিব লাগে আৰু আটাইকে অশেষ ধন্যবাদ এই ছেশ্যনটোৰ কাৰণে আৰু যিসকলে চাই আছে আচলতে মই যে কৈছো ইমান ছাবজেক্টটো ভাষ পটককে এঘণ্টাত কাভাৰ কৰিব আচলতে নোৱাৰি কিন্তু যি পাৰিলো জুবিনেও যিমানখিনি পাৰিছে কৈছে ময়ো মোৰ লিমিটেশ্যনছ যথেষ্ট আছে তাৰ মাজেৰে যিমানখিনি পাৰিছো কৈছো কথাটো এইটোৱে যে সকলো মনবোৰ মিউজিকেল হৈ থকা উচিত যদি গান গাই ভাল পায় গান গাই থকা উচিত মৰমত থকা উচিত প্ৰকৃতিৰ লগত থকা উচিত আৰু সকলো ভালে থাকক সকলে থাকক উই আৰ হোপিং ফৰ আ ভেৰি বিউটিফুল এণ্ড ব্ৰাইট ফিউচাৰ আহেড ফৰ অল দ্য মিউজিচিয়ানছ এণ্ড ছিংগাৰ্ছ ইন আসাম ধন্যবাদ জুবিন দা ৰিকুৱেষ্ট কৰিম দুই মিনিট ৰৈ দিয়ক আৰু যেনেকে তৰালি বাই ক'লে কি সকলোৰে মনটো মিউজিকেল কৰি ৰাখক সেইখিনি অন দেট নোট উই উইল এণ্ড দিছ ছেশ্যন এণ্ড উইল ব্ৰিং উইল কাম সমিধানে ছেশ্যন কৰি থাকিব আৰু হৈ থাকিব আমি জনাই থাকিম আৰু এই সামৰণি মাৰিলো সকলো পাৰ্টিচিপেণ্টছক অনুৰোধ কৰিছো আপোনালোকে যাতে মানে কলটো পৰা এক্সিট কৰি দিয়ে Thank you very much. Thank you. Namaskar. Jubinda, ek minute roi dibo.